আৰ্থিক উন্নতিৰ কাৰণেটো কৰিবলগা কাম বহুতখিনিয়ে আছে মানে প্ৰধানকৈ ধৰক ঘৰখনৰ আপোনাৰ পানী উৎস যদি শুদ্ধ হয় মূল দুৱাৰ শুদ্ধ হয় গেটখন শুদ্ধ হয় টয়লেট শুদ্ধ হয় তেন্তেটো আপোনাৰ কোনোদিন আৰ্থিক দৈন্য তাত আপুনি নুভোগে সংকটত আপুনি নুভোগে চ' বাস্তুশাস্ত্ৰ নীতিখিনি যেতিয়াই ঘৰখনত প্ৰযোজ্য হ'ব প্ৰয়োগ হ'ব ফ'ল' কৰা হ'ব আপুনি আৰ্থিক সমস্যাৰ পৰা মুক্তি পাব বা সদায় আৰ্থিক দিশটো আপুনি কোনো আমনি নাপায় সঠিকভাৱে সুচাৰুৰূপে আপোনাৰ জীৱনটো ঠিক আগবাঢ়ি গৈ বাথৰুমটো কবলৈ গলে সাধাৰণতে উত্তৰ পশ্চিমৰ ফালে আমি দিয়া হয় বাথৰুম মানে এটা দুটা কথা থাকে যে উইথ টয়লেট চিট আৰু উইডাউট টয়লেট চিট সাধাৰণতে বাথৰুম বুলি ক'লে গা ধোৱা ঘৰ বুজাই কিন্তু আজিকালি বাথৰুমত আপোনাৰ টয়লেট চিট থাকে আৰু সেইকাৰণে তাক উত্তৰ পশ্চিমৰ ফালে উত্তৰ পশ্চিমৰ পশ্চিম দিশত এটা স্থান থাকে তাৰ উপৰিও দুই তিনটাত দুই এটা স্থান থাকে সেইটো আমি নিৰ্ণয় কৰিব লগা হ'ল আৰু পানী বুলি কলে পানী উৎস বুলি ক'লে অলৱেজ উত্তৰ দিশ পানী যেতিয়া উত্তৰ দিশত থাকিব ঘৰখনে আৰ্থিকভাৱে বহুতখিনি সুফল পাব গেটৰ সম্পৰ্কটো ঠিক তেনেকুৱা যে আপোনাৰ ঘৰৰ মূল জাকিমাৰ ওপৰত নিৰ্ণয় নিৰ্ভৰ কৰি আপোনাৰ ঘৰৰ গেটখন নিৰ্ভৰ কৰিব লগা হয় আৰু এটা কথা জানিব মই বাৰে বাৰে কৈ কৈ আছো বা আপোনালোককো এতিয়া যিসকল তহঁতে আমাৰ ভিডিঅ'টো চাইছে আপোনালোককো আমি জনাওঁ যে কোনো দিশৰ গেটেই বেয়া নহয় আপোনাৰ ঘৰ যদি কেনেবাকৈ গেটখন পশ্চিম দিশত থাকে কেতিয়াও বেয়া হ'ব নোৱাৰে দক্ষিণ দিশত আছে কেতিয়াও বেয়া হ'ব নোৱাৰে অ তাতো এটা কথা এটা দিশত কিন্তু গেটখন বহিলে আটাইতকৈ বেয়া সেইটো হৈছে ঘৰখনৰ দক্ষিণ পশ্চিম যদি চাউথ ৱেষ্টত আপোনাৰ ঘৰৰ গেট বহে গোটেই ঘৰখন শেষ কৰি দিব পাৰে সেইখন গেট ইতিমধ্যে আমাৰ ওপৰত ভিডিঅ' আছে আমি এইটো নৰকৰ যন্ত্ৰণা দিয়া গেট বুলি উল্লেখ কৰিছোঁ আৰু বহু মানুহ ভুগি আছে আমাৰ ভিডিঅ' চাই ইতিমধ্যে বহু মানুহে ঠিক কৰিছে আৰু বহু মানুহ উপকৃত হৈছে গতিকে আপোনালোকক জনাওঁ যদি এই ভিডিঅ'টো চাই থকা কোনোবা লোকে এই কথা আগতে জনা নাই বা শুনা নাই যদি আপোনাৰ ঘৰখনৰ গেটখন যদি দক্ষিণ পশ্চিমত আছে উন্নতি পলমে সেইখন গেট বন্ধ কৰি গেটখন অন্য স্থানলৈ নিয়াৰ ব্যৱস্থা কৰক আপুনি যদি ব্যৱসায় কৰি আছে ব্যৱসায়ত খুব ভাবিব নোৱাৰা লোকচান ধাৰত পোট খাই নিচাগ্ৰস্ত হয় এক্সিডেণ্ট হয় চুইচাইড হয় চুৰ হয় বহুতখিনি প্ৰব্লেম আহে তাৰমানে ইয়াতকৈ বেয়া নাই আৰু যিমানখিনি বেয়া আছে আমি অনাকাংক্ষিত বা অবাঞ্চিত যিখিনি বস্তু আছে সকলোখিনিয়ে ঘৰ এখনত প্ৰৱেশ কৰে আৰু এইখন গেটেদি একমাত্ৰ বেয়া বস্তুহে প্ৰৱেশ কৰে কোনো ভাল বস্তু প্ৰৱেশ নকৰে